ভালদরে মন করক দৃশ্যটো দৃশ্যটো গুৱাহাটীৰে টেলিভিশন স্ক্রিনত দেখা এই ব্যক্তিজন হৈছে রাকেশ পাল এপিএসসি কেলেঙ্কারি গোচৰৰ মূল অভিযুক্ত রাকেশ কুমার পাল সাত বছৰৰ পিছত রাকেশ পালে আদালতৰ পৰা জামিন পালে জামিন পোৱাৰ পিছত রাকেশ পাল এতিয়া ব্যস্ত এনে ধৰণে ধৰ্মকৰ্ম কৰাত সেয়েহে এতিয়া রাকেশ পাল ব্যস্ত ভজন গোৱাত চাওক আৰু শুনক এপিএসসি কেলেঙ্কারি গোচৰৰ মূল অভিযুক্ত রাকেশ পালৰ ভজন এই রাকেশ পালৰ নেতৃত্বতে ৰাজ্যত সংঘটিত হৈছিল বিয়াগুম নিযুক্তি কেলেংকাৰী রাকেশ পালক সহযোগ কৰিছিল তেওঁৰ ভাতৃ ৰাজীৱ পালে রাকেশ পালৰ ভাতৃ ৰাজীৱ পালৰ প্ৰেছতেই ছপা হৈছিল জাল উত্তৰ বহি ৰাজীৱ পালৰ প্ৰেছৰ পৰাই আৰক্ষীয়ে উদ্ধাৰ কৰিছিল জাল উত্তৰ বহি আৰক্ষীয়ে ৰাজীৱ পালৰ প্ৰেছৰ পৰা উদ্ধাৰ কৰিছিল প্ৰাৰ্থীৰ তালিকাও কিন্তু আজিলৈ গ্ৰেপ্তাৰ নহল ৰাজীৱ পাল আনকি কোনো সন্ধান নোলাল ৰাজীৱ পালৰ এতিয়া এপিএসসি গোচৰটোৰ তদন্ত নতুনকৈ লৈছে চৰকাৰে গঠন কৰা এছআইটিয়ে এছআইটিৰ জালত ইতিমধ্যে পৰিছে দুজন অভিযুক্ত বক্ৰপথেৰে চাকৰি লোৱা দুই এপিএছক এছআইটিয়ে গ্ৰেপ্তাৰ কৰি চলাই আছে তদন্ত কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হৈছে এছআইটিয়ে বিচাৰি পাবনে ৰাজীৱ পালক বিচাৰি চলিবনে এছআইটিৰ অভিযান এইখিনিতে উল্লেখ কৰিব লাগিব যে আৰক্ষীয়ে দাখিল কৰা চাৰ্জশ্বীটত ৰাজীৱ পালক ঘোষণা কৰা হৈছে পলাতক বুলি এতিয়া এই পলাতক ৰাজীৱ পাল গ্ৰেপ্তাৰ হ'বনে এছআইটিৰ হাতত ব্যুৰো ৰিপৰ্ট DY365